Madhurima. Agbarhaise Amritanjan Strong Double Power. Godress Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. Namaskar Madhurima Anusthanti Le, Moi Rikhaya Apnalukok Swagatam Janaisu, Priyodorkhok, Anusthanti Aji Amar Hoite Ase, Orthopedic Surgeon Dr. Nilim Kumar Deka, Aru Teor Pra Apnalukeo Jodi Kiba Paramarkho Lobole Bisarise, Tenehole Khunkale Amalo Dial Karok, Amar Number Kita Apnar TV Screenot Flash Hoye Ase. Etia Hok Anusthanti Aji Otithik Swagatam Janao. Dr. Anusthanti Le Apnak Swagatam Janaisu, Aru Aji Ami Orthopedic Surgeon Jihetu Apuni, Ami He Related Kothakhini Patim, Prothomote Osteoporosis Or Bikhoye Janibole Bisariso, Ki Hoy Bemartu Or Kenekoi Hoy. Osteoporosis এটা বনৰ বেমাৰ যিটো মানে সাধাৰণতে বয়সস্থ মানুহবিলাকৰ বেছিকে হয় মাইকী মানুহৰ বেছিকে হয় আৰু এটো মাহেকীয়াহি বন্ধ হোৱাৰ পিছত খুব স্পীড আগবাঢ়ে অস্টিওপৰোসিসটো সাধাৰণতে যিটো বেমাৰটো হ'ল যে বনৰ যিটো ঘনত্ব কেলছিয়ামৰ দ্য ডেনসিটি বোন ডেনসিটি কেলছিয়ামৰ বোন ডেনসিটিটো কমি যায় বনৰ ফলত বনটো অলপ পাতলা হৈ যায় বনটো থিন হৈ যায় ব্রিটল ইন দ্য সেন্স ইট ব্রেকস পটককে কবাত লাগিলে খুন্না খালে বা স্মল ট্রমা এটাটো হুরুকে আপনি দুখ পালে ধরক পড়িলে আপনার বোনটো ফ্র্যাকচার হবো পারে আর এনেকুয়া ধরনের বোন যেটা ব্ল্যাক ফ্র্যাকচারস হয় তেতিয়া হেঁটো ট্রিটমেন্ট করাটো অকমান দিকদারি হয় সো অস্টিওপরোসিস এজ এ হোল মানে বোনত যেটো ক্যালসিয়ামৰ ঘনত্ব হেতু কমি যায় বোনটো পাতলা হৈ যায় গতিকে সেইটোৱে অস্টিওপরোসিস গতিকে আপনি যেটো কলে যে মহিলা হওক বা পুরুষ হওক যেতিয়া বয়স হয় বা বয়স যেতিয়া উদ্ধ হয় তেতিয়া এনেকুৱা ধৰণৰ সমস্যা বিলাক আৰম্ভ হয় গতিকে ৰোধ কৰিবৰ কাৰণে নিশ্চয় আমি তাৰ কাৰণে কিবা কিবি কৰিব লাগিব অস্টিওপরোসিস একচুয়ালি দুই ধৰণৰ আছে টাইপ 1 টাইপ 2 অস্টিওপরোসিস টাইপ 1 যেটো আপোনাৰ মাইকী মানুহবিলাকৰ হয় বিশেষকে যেতিয়া তেওঁলোকৰ মেনষ্ট্ৰুৱেল সাইকেল বন্ধ হৈ যায় মানে মেনোপজ মেনোপজৰ পিছত যেটো হয় সেইটো টাইপ 1 অস্টিওপরোসিস বুলি কয় আৰু টাইপ 2 যেটো এনেই জেনেৰেল বাই এণ্ড লাৰ্জ 80 ইয়াৰ্ছ বা 70 ইয়াৰ্ছ 60 ইয়াৰ্ছ হয় বা মেলছ যিবিলাক হয় বা ফিমেলছ তেওঁলোকক এইটো মানে এজ ৰিলেটেড যিটো অস্টিওপরোসিস সেইটো টাইপ 2 অস্টিওপরোসিস এতিয়া যদি অস্টিওপরোসিস আপোনাৰ সাধাৰণতে যিটো পেৰিমেনোপজেল অস্টিওপরোসিস হয় মানে ডিউৰিং দ্য টাইম ৱেন শ্বি ইজ এৰাউণ্ড গোয়িং টু ফিনিশ আপ মেনষ্ট্ৰুৱেল চাইকেল শেষ হ'ব হৈছে এনেকুৱা সময়ত হয় সেইটো মানে ছাডেন আমাৰ ইষ্ট্ৰজেন কমি যায় গাত মাইকী মানুহৰ গাত ইষ্ট্ৰজেন হৰমনটো কমি যায় সেইকাৰণে কেলছিয়াম এবজৰ্পশ্যনটো ভালকৈ নহয় বা বনৰ মেটাবলিজিমটো অল্টাৰ্ড হয় সেইকাৰণে আমি কিছুমান তেতিয়া ইউ হেভ টু টেক প্ৰিকশ্যনছ সেই প্ৰিকশ্যনছবিলাক কেনেকুৱা হ'ব এটা হ'ল আপুনি ডায়েটৰী মডিফিকেশ্যনছ কৰিব লাগে ছেকেণ্ড ইজ আপুনি এক্সাৰচাইজবিলাক কৰিব লাগিব যিবিলাকে আমাৰ মেটাবলিজিমটো চেঞ্জ কৰে অকণমান হেল্প কৰে থাৰ্ড ইজ আপুনি মেডিচিনছ ল'ব লাগিব সেইখিনি সময়ত নিজকে আপুনি এছেছ কৰাব লাগিব আপুনি লক্ষণবিলাক নিজে ফিল কৰিব লাগিব যে মোৰ বেক পেইন হৈছে নেকি বা আপুনি আঁঠুৰ বিষ হৈছে নেকি বেছিকৈ ছাডেনলি আপোনাৰ হেয়াৰ লছ খুব বেছিকৈ হৈছে নেকি এইবিলাক যেতিয়া আপোনাৰ লক্ষণ আহিব বা গোটেই গাটো বিষাই থকা খুব ভাগৰ লগা ফেটিক হোৱা সেইবিলাক লক্ষণ অহাৰ লগে লগে ইউ শ্বুড গ' ফৰ এন এছেছমেণ্ট আপুনি বোন মিনাৰেল ডেনচিটিটো টেষ্ট কৰিব পাৰে বা প্ৰিলিমিনাৰী এক্সৰে এখন কৰিও চাব পাৰে বাট এক্সৰেত যেতিয়া বোন ফাইণ্ডিংছ অফ অষ্টিঅ'পৰোসিছ হয় ডেট মিনছ এইটো বহুতখিনি বোন ক্ষয় গৈছে তেতিয়াহে এক্সৰেত হয় 30% অলমষ্ট গুচি গৈছে বোনৰ কেলছিয়াম তেতিয়া আপোনাৰ এক্সৰেত এভিডেণ্ট হয় চ' ইনিচিয়েল চিমটমছ হোৱাৰ লগে লগে এটা স্ক্ৰীনিং কৰিব লাগে বোন মিনাৰেল ডেনচিটি স্ক্ৰীনিং কৰি সেই ধৰণে পিছত তেখেত আগবাঢ়িব লাগিব ট্ৰিটমেণ্টৰ কাৰণে ডক্টৰ কনচাল্ট কৰিব লাগে আৰু মডিফিকেশ্যনছবিলাক তেওঁলোকক সেনেকৈ আমি বুজাই দিয়া যায় এতিয়া বয়সৰ ঊৰ্ধ বয়স যেতিয়া হয় বা বয়স যেতিয়া বাঢ়ি যায় তেতিয়াহে এনেকুৱা ধৰণৰ বেমাৰ হয় এনে কম বয়সৰ ব্যক্তিসকলৰ সৈতেও এনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে হয় অষ্টিঅ'পৰোসিছটো কেতিয়াবা মানে আৰ্লি এজত আৰম্ভ হয়
আর্লি এজত আরম্ভ হয় কিছুমান বেমাৰ হলে নর্মেলি কিন্তু আর্লি এজত অস্টিওপরোসিস নহয় বিকজ পিপল আর সাধারণত অ্যাক্টিভ দে আর ওয়ার্কিং অ্যাক্টিভ আর হিয়তৰ মেটাবলিজম টু খুব ভাল থাকে সো বিফোর 35 অস্টিওপরোসিস ইজ রেয়ার কিন্তু যিবিলাক মানুহৰ ধৰক কিছুমান বেমাৰ থাকে থাইরয়েড ডিজর্ডার্স থাকিব পারে যিবিলাক হাইপার থাইরয়েড হয় কেতিয়াবা এড্রিনেল গ্ল্যান্ডৰ ডিজর্ডার্স থাকে কাশিং সিন্ড্রোম বুলি কয় কেতিয়াবা কিছুমান মানুহে কিছুমান বেমাৰৰ কাৰণে লং টার্ম মেডিসিন্স খাই থাকিব লগা হয় ষ্টেরয়েড মেথট্রেক্সেট এনেকুৱা কিছুমান মেডিসিন্স আছে যিবিলাকে খুব অস্টিওপরোসিস করে আর এই হাইপার থাইরয়েড যেটো মই কলো থাইরয়েড ডিজর্ডার্সত হয় আর কিছুমান সৰুতে হোৱা বাত বিষ থাকে সেই বাত বিষবিলাক হলেও যিবিলাক জুভেনাইল রিউমেটয়েড আর্থ্রাইটিস বুলি কয় এটা বা কিছুমান আনক্লাসিফাইড ভেরিয়েন্টস অফ আর্থ্রাইটিস আছে সেইবিলাক যার থাকে তেওঁলোকৰ কিন্তু খুব প্রিমেচিয়রলি অস্টিওপরোসিস আরম্ভ হব পাৰে সো সেইবিলাক মানুহে দে শুড বি অলওয়েজ অ্যাওয়্যার বা সিহঁতৰ ব্যাক অফ দ্য মাইন্ডত সদায় থাকিব লাগিব যে মোৰ অস্টিওপরোসিস হব পাৰে বা ডক্টৰজনে যেতিয়া মেডিসিনসখিনি প্রেসক্রাইব করব তেওঁ যিটো পার্টিকুলার ডিজিজৰ কাৰণে তেওঁ সাধাৰণতে কৈ দিয়ে যে আপোনাৰ বোন হেলথটো অলপ উইক হব পাৰে এইবিলাক মেডিসিনস খালে আপুনি এইখিনি এইখিনি প্রিকশনস লব লাগিব আৰু কেতিয়াবা নকয়ো ডক্টৰে পাহৰি যাব পাৰে বা ব্যস্ততাত নকবও পাৰে কিন্তু সেই হিচাপে এৱেৰনেছটো মানুহজনৰ লাগিব কিন্তু আৰু ইমিডিয়েটলি যেতিয়া মানে গম পাব কেতিয়া সেইবিলাক মানে খুব গাৰ বিষ হ'ব ছাডেনলি গা চা বিষাব বা পৰিলে ক'ৰবাত হঠাৎ সৰুকৈ এটা খুন্দা খালে খুন্দা খাওঁতে এটা বন্ডাল ভাঙিলে ধৰক উজুতি খালে উজুতি খাওঁতে মেটাটাৰ্চেল ভৰিৰ সৰু বন্ডাল ভাঙি গ'ল বা ষ্ট্ৰেছ ফ্ৰেকচাৰ্ছ কেতিয়াবা বেছি খোজকাঢ়ি থকা মানুহে নৰ্মেলি এজন মানুহৰ ষ্ট্ৰেছ ফ্ৰেকচাৰ নহয় কিন্তু কেতিয়াবা এনেই খোজকাঢ়ি থকা সাধাৰণ জগিঙত ওলাই যোৱা মানুহ এজনৰো যদি ষ্ট্ৰেছ ফ্ৰেকচাৰ হৈ গ'ল ধৰক বন্ডাল ভাঙিলে দিজ আৰ চাইন্স আমি কথা পাতিম চিম্পটমছৰ বিষয়ে চাইন্সৰ বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' ঠাণ্ডা লগাৰ কাৰণে বিষায় বুলি কলো তেনেকুৱা থাকিলো মানে ধৰক হঠাৎ কেতিয়াবা মানে মানে বেচিকেলি কেতিয়াবা কিবা কেতিয়াবা যদি মই অলপ ভাৰী বস্তু ধৰক দামো মেকানিকেল ল' বেক পেইন বুলি কয় এইটো সাধাৰণতে ষ্ট্ৰেইন হলে হয় বা কেতিয়াবা স্পণ্ডাইলাইটিছ থাকে স্পণ্ডাইলাইটিছ থাকিলেও হ'ব পাৰে কিন্তু এটা আকৌ বেমাৰ আছে যিটো এংকাইলোজিং স্পণ্ডাইলাইটিছ বুলি কয় এইটো ডিফাৰেণ্ট কেটেগৰী এইটো ইনফ্লেমেটৰী বোন ডিজিজত পৰে সো সেইটো হলেও এইটো এজত কিন্তু বেক পেইন হয় কিন্তু এখেতৰ যিটো চিম্পটমছৰ পৰা ক'লে কেতিয়াবা তেওঁ ঠাণ্ডা লাগিলেও বেক পেইন হয় মই নাভাবোঁ এইটো মানে তেওঁ সেইটো কেটেগৰীত পৰে বুলি মানে স্পণ্ডাইলাইটিছ সো ইট মাইট বি জাষ্ট এই মানে মেকানিকেল ল' বেক পেইন এখন এক্সৰে কৰি চাব লাগে তেওঁ আৰু কিছুমান বেক এক্সাৰচাইজেছ আছে এক্সাৰচাইজেছবিলাক কৰি থাকিব লাগে লগত যদি কিছুমান চিম্পটমছ থাকে ধৰক বেলেগ গাঁঠি ফুলা হাতৰ সৰু গাঁঠিবিলাক ফুলি যোৱা বা নেক পেইন বা রিকারেন্ট চেস্ট ইনফেকশনস খুব কাহ হয়ে থাকে বা ফ্রিকুয়েন্ট এজমেটিক এটেক্স হয়ে থাকে দেন হি নিডস টু বি ফলোড আপ কিছু ইনভেস্টিগেশনস করব লাগে কিছু ক্যাটেগরি অফ ডিজিজেস আছে সেইবিল নপরিব মানে পড়ছে না পড়া নাই জানিবর এখেতর কিন্তু মই যেটো ভাবু মানে সিমটমসর পৰা যিখিনি কলে যে তেওঁ জাস্ট ইট মাইট বি এ মেকানিক্যাল লো ব্যাক পেইন যেটো এক্সারসাইজ ফিজিওথেরাপি আর অকমান ডায়েটারি মডিফিকেশনস করলে এইটো কমে যাব আর স্মোকার্স আর অ্যালকোহল এইটো হ্যাবিট আছে নাই মই নাজানো কিন্তু যিবিলাক মানুহে ধরক স্মোক করে বা অ্যালকোহল খায় তেওঁলোকৰ অস্টিওপরোসিস বা ব্যাক পেইন খুব বেশিকে হব পাৰে কারণ স্মোকিংয়ে ডাইরেক্টলি ইনহিবিটস ক্যালসিয়াম অ্যাবজর্পশন ফ্রম দ্য বোন আর বোনের হেলথটো ডাইরেক্ট ডিটোরিয়েট করে কিন্তু যেটো স্মোকিংৰ যেটো টক্সিনস থাকে ধরক ফ্র্যাকচার হওয়ার পিছত ইমিডিয়েটলি আমি ফ্র্যাকচার স্মোকিং আর অ্যালকোহল স্টপ করব কারণ নহলে বোন জোড়ার লগতে ডিলেড হয়ে যায় সেইটো আকৌ টোটালি মানে সেই দুটা খুব ফ্রিকুয়েন্ট হয়েছে আজিকালি মানুষের স্ট্রেসর কারণে গিয়ে মানে ফটকে স্মোক করে দিয়ে সো বা কোক খায় যেবিলাক এরেটেড ড্রিঙ্কস যেবিলাক এই চকলেটস কোক ক্যাফেইন
All these again will increase osteoporosis and it will deteriorate your bone health. Bone health to affect kore. So you are advised not to go for all these to the extent possible. Jiman khini pare apni nijoke control koribo laibo komabo laibo. Nichoy avoid koribo laibo. Ami aru kotha pati me bikhoy biroti eta loi lobo laibo. Priyo darshok ekhinte samoy ase samu banijik biroti biroti pisore punor bhoti ahim patim aru bohutu kotha sai thakibo Madhurima. বিয়তিৰ পিছত পুনৰ স্বাগতম জনাইছো মাধুৰিমাত আজি আমাৰ হৈতে আছে অৰ্থোপেডিক সার্জন ডক্টৰ নীলিম কুমাৰ ডেকা হকৰ হৈতে আমি পুনৰ কথা পাতো হয় আৰু আপুনি লক্ষণৰ বিষয়ে কথা পাতি আছে আৰু দিঘলিয়া সময়লৈকে যদি মেডিসিন বা তেনকা ধৰণৰ বৰিবলা খেৱন কৰি থকা যায় তেনে হলেও অস্থিপৰিস্থিতি হোৱাৰ সম্ভাৱনা থাকে মই এখিনিতে এটা কথা খুলিবলৈ বিচাৰিছো আজিকালি সকলোৰে প্ৰায় প্ৰত্যেকখন ঘৰতে থাকে তেনকা ধৰণৰ সমস্যা লাইফষ্টাইল ডিজিজ বিলাক যিবিলাক হয় সুগাৰ থাইৰয়েড প্ৰেছৰ বা তেনকা ধৰণৰ বেমাৰত মানে খুব কম বয়সৰ প্ৰায় বহুকেইটা মেডিসিন বা বহুকেইটা বৰি খাই থাকিবলগীয়া হয় গতিকে তেনেকুৱা পেচেণ্টৰ অস্থিঅপৰোসিছ হোৱাৰ সম্ভাৱনাটো বেছি থাকে নেকি কিন্তু আপোনাক এটা কথা কওঁ যেটো আপুনি ক'লে প্ৰেছাৰ হাইপাৰটেনশ্যনত অস্থিঅপৰোসিছ হ'ব পাৰে নেকি এই কথাটো এখন পেপাৰ আহিছিলে মানে য'ত মানে এইটো কৈছে যে যিবিলাক মানুহৰ হাই প্ৰেছাৰ থাকে সেইবিলাক মানুহৰ ইউৰিনত বা শ্বেটত কেলছিয়াম এক্সক্ৰেশ্যনটো খুব বেছিকৈ হয় কেলছিয়াম বেছিকৈ লছ হয় চ' দে শ্বুড ৰেষ্ট্ৰিক্ট অন চল্ট সল্ট রেস্ট্রিক্টেড ডায়েট সেইকাৰণে আমি অস্টিওপোরোসিস নহবর কারণেও অর্থোপেডিক সার্জন এটা হাইপারটেনসিভ পেশেন্ট এজনক এডভাইস করা যায় বিকজ এনিও আপনি জানিব যে প্রেসার হলে মানুষ কই দিয়ে আপনি নিমখ না এক্সট্রা সল্ট না খাব সো দিস সোডিয়াম হ্যাজ এ ডেফিনেট রোল ক্রিয়েটিং অস্টিওপোরোসিস বিকজ ইট ইনক্রিজেস ক্যালসিয়াম লস টু বহাই দিয়ে বা ইউরিন বা হেরি সোয়েটত সো সেইটো প্রিভেন্ট করলে ডেফিনেটলি অস্টিওপোরোসিসটো কমিব হাইপারটেনসিভ পেশেন্ট বিলাকৰ এতিয়া থাইরয়েড ডিজৰ্ডাৰ্ছবিলাক খুব কমন বাট হাইপোথাইরয়েডত নহয় যিবিলাক হাইপাৰ থাইরয়েড মানে যিবিলাকে গাত থাইরয়েড হৰমোনটো খুব এক্সেছ থাকে সিহঁতে থাইরয়েড হৰমোনটো কমাবৰ কাৰণে গাত মেডিচিনছ খাব লগা হয় এই দুইটা কণ্ডিশ্যনছত কিন্তু অস্টিঅপৰোসিছ খুব বেছি হয় যিবিলাক হাইপাৰ থাইরয়েড মাইকী মানুহ সাধাৰণতে বা মতা মানুহ তেওঁলোকৰ খুব নৰ্মেলি দে উড বি ভেৰি থিন বিল্ট খুব ক্ষীণ হয় আৰু তেওঁলোকৰ বনত কেলছিয়ামটো খুব বেছিকৈ লছ হয় আৰু তেওঁলোকৰ অস্টিঅপৰোসিছ সাংঘাতিক বেছি ইটছ এক্সপনেনচিয়েলি মোৰ দেন নৰ্মেল পেচেণ্টছ আৰু সেইবিলাকৰ কাৰণে হাইপাৰ থাইৰয়েড মানুহে যেতিয়া মেডিচিনছবিলাক খাই খোৱা আৰম্ভ হয় তেতিয়া কিন্তু অস্টিঅপৰোসিছটো ৰোধ কৰিব পৰা যায় উইথ মেডিচিনছ ইট কেন বি ট্ৰিটেড কিন্তু বহুতৰ আনডায়েগনষ্ড হৈ যায় গমেই নাপায় যে তেওঁৰ হাইপাৰ থাইৰয়েড আছে আমি যেতিয়া টেষ্ট কৰোঁ অস্টিঅপৰোসিছৰ কাৰণে তেতিয়াও বহুতৰ পাওঁ যে এইটো ইমান হাইপাৰ থাইৰয়েড লগে লগে আমি এণ্ডক্ৰাইনলজিষ্টক ৰেফাৰ কৰোঁ ট্ৰিটমেণ্টৰ কাৰণে আৰু লগত আমাৰ অৰ্থপেডিক্সৰ প্ৰেছক্ৰিপশ্যনখনো দিয়া যায় য'ত তেওঁৰ বোনবিলাকৰ মানে অস্টিঅপৰোসিছটো কমাবৰ কাৰণে মেডিচিনছবিলাক খাব লাগে কিছুমান ঘৰত এপিলেপ্চি থাকে মানুহৰ মিৰ্গী বেমাৰ যিটো এপিলেপ্চিৰ কাৰণে কিছুমান মেডিচিনছ দিয়া যায় পেনিটইন কাৰ্বামেজা এইবিলাক মেডিচিনছ খাই থাকিলে অস্টিঅপৰোসিছ হয় সো এণ্টি কনভালচেন্সবিলাক এপিলেপ্টিক মেডিচিনছ খাই থাকে তেওঁলোকে কিন্তু অলপ অস্টিঅপৰোসিছৰ কাৰণে চেক কৰি থাকিব লাগে ৰুটিন টেষ্ট কিছুমান কৰি থাকিব লাগে কিছুমান নিউৰলজিকেল ডিজৰ্ডাৰ্ছ আছে আপোনাক মই আপুনি মোক সুধিছে ষ্ট্ৰোক পেচেণ্টছ যিবিলাকৰ পেৰালাইচিছ থাকে এটা ছাইড পেৰালাইচিছ বা যিবিলাকৰ ভৰিত পেৰালাইচিছ দে আৰ নন এম্বুলেটৰী মানে সিহঁতে এক্সাৰচাইজ বেছি কৰিব নোৱাৰে আৰু তেওঁলোকৰ মুভমেণ্টছবিলাক খুব কম চ' অস্টিঅপৰোসিছ সাংঘাতিক বেছি হয় চ' দোজ পেচেণ্টছৰ কি হয় সিহঁতৰ আপুনি গম পাব যে মোৰ তাত ধৰক অপাৰেশ্যনৰ কাৰণে আহিল মোক ক'লে যে তেখেত ষ্ট্ৰোক পেচেণ্ট কিন্তু আজি পৰি গ'ল পৰি যোৱাৰ লগে লগে তেওঁ উঠিব পৰা নাই এইটো মানে ডেফিনেট ইটছ এ ক্লু ডেট ফ্ৰেকচাৰ হৈছেই মানে আমি মানে এইটো ইণ্টাৰপ্ৰেট কৰোঁ বিকজ ষ্ট্ৰোক পেচেণ্টছ সাধাৰণতে তেওঁক অলপ ফিজিঅ'থেৰাপি চিজিঅ'থেৰাপি কৰা নাযায় কেতিয়াবা তেওঁৰ অস্টিঅপৰোসিছ সাংঘাতিক বেছি আৰু সৰু এটা ফ্ৰেকচাৰ হ'লেও ইঞ্জুৰি হ'লেও তেওঁৰ ফ্ৰেকচাৰ্ছ হ'ব আৰু সেই ফ্ৰেকচাৰ্ছবিলাক হিল হওঁতেও টাইম লাগে অস্টিঅপৰোটিক ফ্ৰেকচাৰ্ছবিলাক হিল হ'বৰ কাৰণে সময় বেছি লাগিব তেওঁৰ ফিক্সেশ্যনৰ কাৰণে কিছুমান বেলেগ ধৰণৰ প্লেটছ বা নেইলছ ইউজ কৰিব লাগে লকিং প্লেটছ ইউজ কৰিব লগা হয় তেওঁলোকক য'ত বনত ফিক্সেশ্যনটো এনেই অস্টিঅপৰোসিছ বনবিলাক যিহেতু পাতলা আৰু ঠুনুকা আপুনি নৰ্মেল যেতিয়া আমি প্লেটছ এণ্ড স্ক্ৰুজ দিওঁ দি স্ক্ৰুজ ফেইল the back out we say that the back down man screw like loose ho jaye so chances of failures are very high in those fracture cases in osteoporosis so you have to be extra
careful while using the implants. I mean, key implants use kuru. It all of extra careful hobo laga hoy. So apni aru stroke patients or hoy aru diabetes patients bilakor osteoporosis beshi hobo ar teoloke nijoke screen kori thakibo lage aru apunar jibilakor khub petor mane gondogol thake liver diseases thake jar he black patient osteoporosis khub beshi kidney diseases teolokor kidney pra calcium absorption or jitu aru loss or jitu system thake his system to altered hoy jay the loss of calcium is more kidney vitamin d to amar main vitamin d jitu mane active form that is formed in the kidney he active form to kidney toyar koribo noare jodi kidney disease thake so vitamin d no hole folot calcium absorption to no hoy osteoporosis khub kom hoy vitamin d eta form liver form hoy so jibilak manhor liver disorders thake vitamin D synthesis to know, so they are very prone for osteoporosis. Hi, I'm a cotapati, maybe her bohu to cotazanim, can to be rotated at Lua Homo Hose. Pierre Hocke, Kinta Homo Hose Punor, so much advantage beauty, beauty, so they would him. Sighting him a Madhurima. বিয়টি পিছত মাধুরিমার সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ হৈতে অনুষ্ঠানটিত আছে অর্থোপেডিক সার্জন ডক্টৰ নীলিম কুমার ডেকা তেওঁৰ হৈতে কথা পাতি আছো আহকৰ হৈতে পুনৰ কথা পাতো হয় এতিয়া আমি প্ৰিভেনশনৰ কথা পাতিব লাগিব ইমানবোৰ সমস্যাৰ সমাধান আমি কিদৰে কৰিব পাৰো আমাৰ লাইফষ্টাইলটো কেনেকুৱা হোৱা উচিত মানে ষ্টার্টিং ফ্ৰম দা আৰ্লি এজ যদি আৰম্ভ কৰে দোজ পিপল হু আৰ ভেৰি থিন বিল্ড দে শুড থিংক দেট শি ইজ প্ৰোন ফৰ অৰ হি ইজ প্ৰোন ফৰ অস্টিঅপৰোসিস খুব থিন বিল্ড হলে ক্যালসিয়াম অ্যাবজর্পশনের যেটা সিস্টেম দ্যাট ইজ অল্টার্ড আর দেন আদার রিজনস হরমোনস ফ্যাটস এগুলো কথা আছে ইস্ট্রোজেন অ্যান্ড ফ্যাটস এগেইন ইটস এ ডিফারেন্ট সাইকেল সো ভেরি থিন বিল্ড পিপল আর প্রোন ফর অস্টিওপোরোসিস দে শুড বি কেয়ারফুল অ্যান্ড পিক বোন হেলথ মাস এটা কথা এটা আছে বোন হেলথ ক্যান বি ইম্প্রুভড যেটু ছোৱালীবিলাক সাধারণত বিফোর দে রিচ মেনার্কি মানে পিরিয়ডস হওয়ার আরম্ভ জাস্ট আগে আগে যদি আপনি খুব এক্সারসাইজ করে অ্যাথলেটিক হয় আর নিজকে স্ক্রিন করে থাকে কিছু বেমারের কারণে নাই বলে তেতিয়া আপনি বোন হেলথটা ইম্প্রুভ করিব পারে আমি আরো জানি এই বিষয়ে কথা পাতিম পুনর ফোন কল এটা আহিছে লৈছো হ্যালো হ্যালো নমস্কার কোনে কলে মই রাজীব কথা কব রাজীব কি জানি বলে বিচাৰিছে মই রাজীব পড়া দুবছৰমান আগতে বাইক ছিনাল দুপে ছিল তার পিছর পর ডক্টর দেখালো এই হল ঠিকঠাক হল কিন্তু মাঝে মাঝে এটা অল্প লেফট সাইড ডাউন খিনিত মো অল্প মানে পেইন করে আর কেতিয়াবা যদি মই এক্সারসাইজ করব যাও মই দৌড়িব যাও মোর লেফট সাইড ভরি খন কেতিয়াবা মশক খাই যাও এইটো ফর দ্যাট এক্সিডেন্ট হব পারে না মানে কম পরে যাব ধন্যবাদ তেখেতে যেটো সুধিছে হিষ্ট্ৰি অফ ইঞ্জুৰি থ্ৰী ইয়াৰ্ছ টু ইয়াৰ্ছ আগতে তেওঁ পৰিছিলে তাত দুটা কথা আহিব পৰাৰ লগে লগে তেওঁৰ কিবা চাৰ্জাৰী হৈছিল নেকি ফ্ৰেকচাৰ্ছ হৈছিল নেকি ছেকেণ্ড ইজ বা স্প্ৰেইন হৈছিল নেকি এংকল স্প্ৰেইন যদি ফ্ৰেকচাৰ্ছ আছিলে তেতিয়া তেওঁ আকৌ ৰি এক্সৰে কৰি পেলাই চাব লাগিব যে তেতিয়া যদি কিবা অপাৰেশ্যন কৰিছিলে সেই অপাৰেশ্যনটো কিমান দূৰ ছাকচেছফুল হৈছে যদি কিবা ভিতৰত স্ক্ৰু বা ইমপ্লাণ্টছ আছে সেইবিলাক থাকিলেও কেতিয়াবা এইবিলাক ৰিয়েকশ্যনছ হৈ পেলাই পেইন চেইন হ'ব পাৰে বা বন্ডাল জোৰা নালাগিলেও ভেৰি ৰেয়াৰ তেতিয়াও কিন্তু পেইন হ'ব পাৰে চ' ইফ ইজ অপাৰেটেড হি নীড টু স্ক্ৰীন হিমছেল্ফ উইথ দ্য ডক্টৰ গ' এণ্ড কনচাল্ট দ্য ডক্টৰ এণ্ড শ্ব' হিম দ্য এক্সৰেজ ইফ দেৰ ইজ এনিথিং ৰং ইন দ্য চাৰ্জাৰী ছেকেণ্ড তেওঁ ধৰক চাৰ্জাৰী হোৱা নাই তেওঁ জাষ্ট দুখ পাইছিলে এংকলটো ফুলিছিলে যদি এংকলটো ফুলিছিলে দুখ পাইছিলে খুব খোজকাঢ়িব পৰা নাছিলে তেতিয়া তেওঁ প্লাষ্টাৰ ল'ব লাগিছিলে যদি তেওঁ প্লাষ্টাৰ লৈছিলে প্লাষ্টাৰটো কিমান দিন ৰাখিছে যদি নৰ্মেল টাইমত প্লাষ্টাৰটো ৰাখিছে তেতিয়াহ'লে তেওঁৰ একো প্ৰব্লেম নহয় ফিজিঅ'থেৰাপি কৰি দিব লাগিব এতিয়াও ফিজিঅ'থেৰাপি কৰিলে বস্তুটো কমি যাব কিন্তু যদি তেওঁ প্লাষ্টাৰটো কৰা নাই আৰু বস্তুটো হিলিংটো প্ৰপাৰ নহ'ল লিগামেণ্টছৰ এণ্ড ইট হিল্ড অনলি বাই ফাইব্ৰোছিছ দেন সেই এংকলটোৰ কি হয় প্ৰপ্ৰচেপশ্যন যিবিলাক ফাইবাৰ্ছ তাৰমানে যিবিলাক আমাৰ নাৰ্ভ স্মল নাৰ্ভ এণ্ডিংছবিলাক থাকে সেই নাৰ্ভছবিলাক ইঞ্জুৰি হয় সিহঁতৰ হিলিংটো প্ৰপাৰ নহয় কাৰণে এংকলটোৱে গম নাপায় তেওঁৰ পজিশ্যনটো কোনটো কোনটোত আছে ইয়াৰ ব্ৰেইন কেনট চেন্স চ' ইউ ফ্ৰিকুৱেণ্টলি টুইষ্ট
এটো খুব হয় মানুহৰ যে এটো মই আগতে দুখ পাইছিলোঁ কিন্তু এতিয়া কি হ'ল জানো এইটোতে মই বাৰে বাৰে পৰি থাকোঁ ডেট মিনছ দ্য প্ৰপ্ৰচেপশ্যন ইজ ৰং ইন দেট এংকল আৰু সেইকাৰণে তেওঁ মানে চেঞ্জ কৰিব নোৱাৰে এংকলটোৱে গম নাপায় এই পজিশ্যনটোত মই নিজকে গাৰ্ড কৰিব লাগিব কাৰণ সেই নাৰ্ভছকেইডাল তেওঁৰ উইক হৈ গৈছে বা বেয়া হৈছে সেইখিনি সময়ত পোৱাৰ কাৰণে মই এইটো লেংগুৱেজত কৈছোঁ আৰু সো সেইকাৰণে তেওঁৰ খুব ফ্ৰিকুৱেণ্টলি টুইষ্ট হৈ থাকে এতিয়া এটাই অপশ্যনচ এইখিনি যদি তেওঁৰ আৰু লগত তেওঁ খালী ব্লাডত ইউৰিক এচিডটো এবাৰ চাব লাগিব কাৰণ ডেটছ এ ভেৰি ফ্ৰিকুৱেণ্ট কজ অফ পেইন ইন দ্য এংকল জইণ্ট বা নি জইণ্ট চ' এইখিনি যদি খুব নৰ্মেল আছে তেতিয়া তেওঁ জাষ্ট ফিজিঅ'থেৰাপি অলপ কৰিব অকণমান কেলছিয়ামছ খাব আৰু কিছুমান টেণ্ডেন্সৰ কাৰণে মেডিচিনছ পায় সেইবিলাক তেওঁ অৰ্থপেডিক চাৰ্জন এজনৰ তাত গ'লে তেওঁক প্ৰেছক্ৰাইব কৰিব তেওঁ সেইবিলাক খালে তেওঁ ভাল হ'ব নিশ্চয় আমাৰ হাতত একেবাৰে সময় নাই এটা বাক্যত জানিবলৈ বিচাৰিম আমাৰ লাইফষ্টাইলটো কেনেকুৱা হোৱা উচিত লাইফষ্টাইল আপোনাৰ এটাই কথা ইউ হেভ টু বি এক্টিভ এণ্ড এক্সাৰচাইজিং এট লিষ্ট ফাইভ ডেইজ এ উইক 30 মিনিটছ আপুনি এক্সাৰচাইজ কৰিব লাগে ষ্ট্ৰেংথ এক্সাৰচাইজ এণ্ড এৰোবিক স্পৰ্ট ছেকেণ্ড ইজ ডায়েট ইউ হেভ টু বি কেয়াৰফুল এবাউট ডায়েটছ চকলেটছ কফ কেফেইন এলকহল এণ্ড স্মোক জাষ্ট কাট ডাউন অন দেট ষ্টপ টেকিং দেট ইফ ইউ কেন কফি 2 to 3 cups ইজ অ'কে বাট 10 cups 15 cups ইজ ৰিয়েলি ডেট্ৰিমেণ্টেল ইট কজেছ হাৰ্ম স্মোকিং ডাইৰেক্টলি ডেমেজেছ বোন বোনত কেলছিয়াম এবজৰ্পশ্যন হ'বই নিদিয়ে বা বোনত কেলছিয়াম ডিপ'জিট হ'ব নিদিয়ে ষ্ট্ৰংলি ন' কেলছিয়াম আৰু কোকছ এণ্ড জাংক ফুড ইউ হেভ টু এভইড এজ মাছ এজ ইউ কেন নিশ্চয় সেইখিনি কৰিলে আমাৰ নিশ্চয় বহুতো সমস্যাৰ পৰা আমি হাত সাৰি থাকিব পাৰিম আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুতো ব্যস্ততাৰ মাজত সময় উলিয়ালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই তেনেহ'লে আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট Hawkins Pressure Cooker, Unwanted 21 Days Garb Nirodhak Goli, Lia Agarbatti, TVS Apache RTR, Amul, The Taste of India, Indigo Floor Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti.